নমস্কাৰ বন্ধুসকল, মই প্ৰাঞ্জল হাজৰিকা পিয়া গডফাৰ্মৰ পৰা আজি এটা নতুন ভিডিঅ'লৈ আপোনালোকলৈ আচলতে আগবাঢ়িছোঁ। তাৰ আগতেই সকলোকে মোৰ ফালৰ পৰা শাৰদীয় দুৰ্গা পূজাৰ অলেখ শুভকামনা যাচিলোঁ। আজি আপোনালোকক দেখাব লৈছোঁ বিটেল আৰু বাৰবাৰী, পিয়'ৰ কোৱালিটিত বিটেল আৰু বাৰবাৰী। চাওক স্ক্ৰীণত দেখা পাইছে, বতৰ যথেষ্ট সেমেকা, সেইকাৰণে ছাগলীখিনিয়ে আজি দুই তিনিদিনৰ পৰা ভিতৰতে ৰাখিছিলোঁ। আজি এতিয়া অলপ ফৰকাল হোৱাৰ কাৰণে বাহিৰলৈ উলিয়াই দিছোঁ সিহঁতক। বিটেলৰ মেল ফিমেল কিডছ 5 মাহৰ পৰা ধৰি 1 বছৰৰ ভিতৰত পাব। বাৰবাৰী পাব পোৱালি 5-6 মাহৰ পৰা ধৰি 1 বছৰ, 2 বছৰলৈকে আছে বাৰবাৰী। বিটেলৰ 14 মাহৰ এটা পাঠা চাওক, হোৱাইট কালাৰত আছে, ৰেড আইচ হোৱাইট কালাৰ। 14 মাহৰ এটা পাঠা দুডাত হৈছে, ওজন 35 বা 40 কেজিৰ ভিতৰত হ'ব। চাওক এইখিনি বিটেলৰ 7-8 মাহৰ পোৱালি, বহুত ধুনীয়া কোৱালিটিত আছে। এজনী এজনী চেউৰী, এজনী চেউৰী এজনী। এইটো এটা বাৰবাৰী পাঠা, এইটো এটা বাৰবাৰী পাঠা। এই দুটা বিটেলৰ পাঠা দুডাত, দুটাই বৰ্তমান দুটা দুটা দাঁত হৈছে, অৰ্থাৎ 14 মাহ বয়স হ'ব ইহঁতৰ। এজনী বাৰবাৰী প্ৰেগনেণ্ট, বাৰবাৰী প্ৰেগনেণ্ট ছাগলী, দুটা দাঁত হৈছে ছাগলীজনী। আৰু আছে আপোনালোকক ইয়াত দেখাইছোঁ এইখিনি বিটেলৰ পোৱালি, 8 মাহৰ পৰা ধৰি 10-12 মাহলৈকে আছে। ইয়াত স্ক্ৰীণত দেখা পাইছে গোটেইখিনি বিটেলত হয় ইয়াত থকাখিনি। এইটো মোৰ ফাৰ্মৰ ব্ৰিডাৰ, চাওক মোৰ ফাৰ্মৰ হিৰো বুলি ক'লেও বেয়া নহয়। ইয়াৰ কাৰণে কোনোৱে শান্তিত থাকিব নোৱাৰে, কোনো শান্তিত খাব নোৱাৰে, ই সকলোকে অশান্তি কৰি থাকে সকলো সময়তে। ইয়াৰ বৰ্তমান এটা দাঁত ওলাইছে আৰু হাইট আছে 38 ইঞ্চ, 38 ইঞ্চ হাইট, 70 কেজি ওজন। এইফালে আছে চাওক, ইয়াত আছে এজনী এজনী প্ৰেগনেণ্ট বিটেল, তাই ফাৰ্ষ্ট টাইম প্ৰেগনেণ্ট, আৰু 15-20 দিনত তাই জগিব। ইয়াত এজনী আছে প্ৰেগনেণ্ট কোঠা, চাওক বহুত ধুনীয়া কোৱালিটিত আছে কোঠা ছাগলী, তাই বৰ্তমান 1-1.5 মাহৰ প্ৰেগনেণ্ট হয়। এজনী এজনী বিটেল 4 দাঁত, এইবোৰ বৰ্তমান 1-1.5 মাহ প্ৰেগনেণ্ট। এজনী এজনী বাৰবাৰী পোৱালি, 8 মাহ 1 বছৰৰ পোৱালি বাৰবাৰী। এজনী বাৰবাৰী 2 বছৰ হ'ব বয়স তাই, তাই বৰ্তমান 3.5 মাহৰ প্ৰেগনেণ্ট। বাকী এইবিলাক আছে পোৱালি 6-7 মাহৰ পোৱালি বিটেলৰ, এইটো এটা 7 মাহৰ বিটেল পোৱালি মতা। এফালেও আছে আপোনালোকক দেখাইছোঁ মই এজনী এজনী চিৰহী ছাগলী, এই বয়স বৰ্তমান 6 দাঁত, অৰ্থাৎ 3 বছৰ, এই সম্পূৰ্ণ 4 মাহৰ প্ৰেগনেণ্ট, আৰু 1 মাহ 10-15 দিনত তাই জগিব। আৰু যথেষ্টখিনি ছাগলী আছে মোৰ, সিহঁতি আজি অকণমান মুকলি পোৱাৰ কাৰণে অলপ ঘূৰিছে ইফালে ইফালে। আজি 3-4 দিনৰ পৰা বান্ধতে আছিল, সিহঁতক মুকলি কৰিব পৰা নাছিলোঁ। আজি বতৰ অকণমান ফৰকাল হোৱাৰ কাৰণে
সিহঁতক মুকলি জেগালৈ অলপ উলিয়াই দিছোঁ। চাওক, ইফালেও আছে, আপোনালোকক দেখা পাইছে স্ক্ৰীণত। ইয়াতো আছে এজনী। গতিকে আজিলৈ ইমানখিনিয়ে, ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ। এইখিনি ছাগলী বৰ্তমান মোৰ ফাৰ্মত আছে। মোৰ ফাৰ্মৰ এড্ৰেছ হ'ল পি আৰ গড ফাৰ্ম, ডিষ্ট্ৰিক্ট গোলাঘাট, নিয়েৰ ডেৰগাঁও, ভিলেজ সাগৰ গাঁও। মোৰ নাম প্ৰাঞ্জল হাজৰিকা। মোৰ কণ্টেক্ট নাম্বাৰ 8638590655। আৰু এটা আছে হোৱাটছআপ নাম্বাৰ 8876059581। নাম্বাৰ দুটা আকৌ এবাৰ কৈছোঁ, 8638590665। সেইটো নাম্বাৰত কল কৰিব পাৰিব আপোনালোকে। আৰু এটা হোৱাটছআপ নাম্বাৰ আছে 8876059581। যিসকল বন্ধুক পিটেল বা বাৰ্বেৰী ছাগলীৰ প্ৰয়োজন আছে, সকলোৱে মোৰ লগত কণ্টেক্ট কৰিব পাৰিব, মোৰ ফাৰ্মত আহি চাব পাৰিব, নিজৰ পচন্দমতে মোৰ ফাৰ্মৰ পৰা ল'ব পাৰিব। আৰু সকলোকে মই এটা কথা কৈ থওঁ, মোৰ ফাৰ্মত যিখিনি মাংসৰ কাৰণে বিক্ৰী হয় তেনেকুৱা ছাগলী নাই। গতিকে মাংসৰ কাৰণে যিসকল বন্ধুৱে মোক ফোন কৰে, তেখেতসকলৰ প্ৰতি অনুৰোধ, তেখেতসকলে মোক ফোন নকৰিব, কাৰণ মোৰ এখন সম্পূৰ্ণ ট্ৰেডিং ফাৰ্ম। অৰ্থাৎ মোৰ ফাৰ্মত যিমানখিনি ছাগলী আছে, গোটেইখিনি ছাগলী পুহিবৰ কাৰণে মানুহে নিয়ে, আৰু তেনেকুৱা কোৱালিটিতে মই ৰাখিছোঁ। গতিকে মোৰ ইয়াত মাংসত বিক্ৰী হোৱা ছাগলী নাই। এইখিনি সকলো ফাৰ্মিঙৰ কাৰণে হয়। যিসকল বন্ধুৱে বিটেলচ বা বাৰ্বাৰী ছাগলীয়ে ফাৰ্ম কৰিম বুলি ভাবি আছে, সেই বন্ধুসকলৰ কাৰণে মই এইটো সুবিধা কৰি ৰাখিছোঁ। মোৰ তাত টপ কোৱালিটিত 100% পিয়'ৰ কোৱালিটিত ছাগলী পাব। যিসকল বন্ধুৱে ফাৰ্মিং কৰিম বুলি ভাবিছে বিটেল বা বাৰ্বাৰী ছাগলীৰ, তেখেতসকলে মোৰ লগত যোগাযোগ কৰিব পাৰে। ধন্যবাদ। এইখিনিকে কৈ ভিডিঅ'টি সামৰণি মাৰিলোঁ। শেষত সকলোকে আকৌ এবাৰ শাৰদীয় দুৰ্গা পূজাৰ অলেখ শুভকামনা যাচিলোঁ। ধন্যবাদ।